খুবেই প্ৰয়োজন। মই শুনিছোঁ কেঞ্চাৰ হেনো মানুহৰ দেহৰ বাকীবোৰ অংশলৈ খুব সোনকালে বিয়পি যায়। তুমি ভাবানে বাৰু ই কথাটো ঠিকেই ভাবিছে বুলি? মইতো একো ভুল দেখা নাই খুৰাইদেউ। কণিকা বিপদত পৰা দেখি যদি নিবিৰে এৰি থৈ আহিলেহেঁতেন তেতিয়াহ'লে ভুল হ'লহেঁতেন। তুমি যোৱা, নিজৰ কাম কৰাগৈ। কি হ'ল, যোৱা আকৌ। কিবা লাগিলে মোক কবি, সেইজনীক একো নকবি। তাই আমাৰ ঘৰখনৰ কাৰণে শনি, তাইৰ কাৰণে যথেষ্ট গণ্ডগোল হৈছে। মা কিয় তেনেকৈ কৈছা? মাধুৰিমা শুনিলে বেয়া পাব। পালে পাওক, বহুত সহ্য কৰিছো, আৰু নহব। কি হ'ল, তুমি কান্দিছা নেকি? নাই দেউতা, চকুত পোক এটা সোমাইছিলে। পুলিচত চাকৰি কৰো, চকু দেখিলে সঁচা মিছা গম পাওঁ। কি হৈছে কোৱাচোন? সঁচাই দেউতা, একো হোৱা নাই। চাহ খাব? নাখাওঁ। ঘৰলৈ মনত পৰিছে নেকি? ঘৰলৈ মনত পৰিলে কি হ'ব দেউতা? মই ঘৰৰ মানুহৰ কাৰণে কেতিয়াবাই মৰি ভূত হ'লো দেউতা। মোৰ আজি এনেকুৱা লাগিছে যে মই মাঝসাগৰৰ নিৰ্জন দ্বীপ এটাত বন্দী হৈ গ'লো। তাৰ পৰা উদ্ধাৰ হোৱাৰ কোনো পথ মোৰ নাই। চকু পানীৰে কেনেকৈ বাচন ধুৱে তাকে চাই আছে নেকি আপুনি? Thank you.
আপুনি আজি অহাৰ কাৰণে বৰ ভাল পালোঁ। আই ছোৱালীজনী ল'ৰালৈ বিয়া পাতি নিয়াৰ আগতে অন্ততঃ ঘৰখন দেখিলে। আপুনি ভুল নুবুজিব, মই ঘৰ চাবলৈ অহা নাই, মই আপোনাৰ লগত চিনাকি হ'বলৈহে আহিছোঁ। ভালেই কৰিলে, মইতো প্ৰবালক সেই কথাটোৱে কওঁ, এবাৰ মা দেউতাক আমাৰ ঘৰলৈ লৈ আহা, আৰু চা চিনাকিও হওঁ আৰু আমাৰ ঘৰখনো চাওঁ। ল'ৰাই ঠিক কৰিছে, যেতিয়া মোৰ চাব লগা আৰু ক'ব লগা একো নাই। এয়া লওক, প্ৰবালৰ মাককো লগত লৈ আহিব লাগিছিল, তেতিয়া বৰ ভাল লাগিলেহেঁতেন। আনিব বিচাৰিছিলোঁ, ভীষণ কঁকালৰ বিষ, গাড়ীত অসুবিধা হ'ব বুলি অনা নহ'ল। বিয়াৰ পাছত কিন্তু আনিব লাগিব, তেতিয়া আকৌ কঁকালৰ বিষ বুলি ক'লেও ৰেহাই নাপাব কিন্তু। আহিব দিয়ক, কিয় নাহিব, আপোনালোকো এদিন আহক, আমাৰ ঘৰখন নোচোৱাকৈয়ে আপোনালোকে বিয়াৰ দিন ঠিক কৰিলে। আমি ল'ৰাৰ লগত কথা পাতি আপোনালোকৰ ঘৰখনৰ বিষয়ে ধাৰণা কৰিব পাৰিছোঁ, তাত চাবলগীয়া একো নাই। আমাৰ বিশ্বাস হৈছে ছোৱালীজনী বৰ সুখেৰে দিন পাৰ কৰিব পাৰিব। তাইক আমি বোৱাৰী কৰি নাৰাখো, ছোৱালী কৰিয়ে ৰাখিম। আমিও সেইটোকে বিচাৰোঁ, তাই আমাৰ একমাত্ৰ সন্তান, তাই সুখী হ'লে আমাক আৰু একোৱেই নালাগে। সেইকাৰণে ঘৰখন চাই আহিব লাগে। যাম দিয়ক, বিয়নী বান্ধিবলৈ যাব লাগিব নহয়। অকল বিয়নী বান্ধিবলৈ গ'লে নহ'ব, বিয়নী বান্ধিবও যাব লাগিব। লওকচোন। থেংক ইউ, বহাচোন। খবৰ ভাল তোমাৰ? অভিশপ্ত মানুহৰ কেতিয়াবা ভাল হ'ব পাৰে বুলি ভাবেনে আপুনি? অভিশপ্ত? কোনে তোমাক কি অভিশাপ দিলে মাধুৰীমা? কোনোবাই ইচ্ছাকৃতভাৱে নিদিলেও হাওপাত লাগেই দিয়কচোন, কাৰণ মই তেনে হাওপাত লাগিবলগীয়া কামেই কৰিছোঁ। এইবোৰ তোমাৰ মনৰ ভ্ৰম, কোনেও তোমাক একো হাওপাত দিয়া নাই, কিবা এটা হ'বলগীয়া আছিলে হ'ল, সেইটোকে লৈ কোনো ব্যস্ত হৈ থকা নাই। নাই বাইদেউ, এটা কথা প্ৰমাণ হৈছে যে মই আন মানুহৰ কাৰণে দুৰ্ভাগ্য কঢ়িয়াই আনো, মই কাকো দোষাৰোপ কৰা নাই। এইবোৰ মোৰ কপালৰ লিখন, মোৰ প্ৰাপ্য। মাধুৰীমা, মই যি দেখিছোঁ তুমি হতাশাত ভুগিছা, যেতিয়ালৈকে অনিৰ্বাণ তোমাৰ হৈ থাকিব তেতিয়ালৈকে হতাশাত ভোগাৰ কোনো কাৰণ নাই। মোৰ কথা এৰক, আপুনিতো চাগে এওঁৰ খবৰ ল'বলৈহে আহিছে? খবৰ ল'বলৈহে আহিলোঁ। অলপ ভাল পাইছেনে? পাইছে, দুদিনমান ৰেষ্ট ল'লে অফিচত জইন কৰিব পাৰিব। আপুনি যাওক, তেওঁ ৰুমতেই আছে। আমাৰ প্ৰেমৰ জেউতি সদায় উজ্বলাই ৰাখিব, চকুমুদি তুমি মোক বিশ্বাসত ল'ব পাৰা। চকুমুদি নহয়, অন্ধভাৱে মই তোমাক বিশ্বাসত লৈছো। মোৰ তেজৰ হীৰাই হীৰাই তুমি প্ৰবাহিত হৈ আছা। কারে আগবড়াইছে প্রেগা নিউজ, ফিলিপস হেয়ার স্ট্রেটনার, স্টাইল উইথ কেয়ার, ট্রেন্ডস, দ্য নেক্সট জেন ভার্না, ইন্টেলিজেন্ট বাই ডিজাইন আর নিহার জ্যাসমিন।
বিহারা হলো হতাশা মাথো আদুরিলো উড়াব নোৱাৰিলো জীৱনৰ তৃষ্ণা হতাশা মাথো। তোমাৰ খবৰ ল'বলৈ আহিছিলো। বহাচোন। ভাল পাইছানে অলপ? পাইছো। তোমাৰ খবৰ কোৱাচোন। জানো, ছৰি পালকি, মই জানো বুলি কোৱাৰ অধিকাৰ হেৰুৱাই পেলাইছো। অধিকাৰবোৰ যেতিয়ালৈ কাঢ়ি লোৱা নহয় তেতিয়ালৈকে সেই অধিকাৰ সাব্যস্ত কৰিব পাৰি। তথাপিও এতিয়া তুমি মোৰ কাৰণে পালকি। মোৰ বিয়া ঠিক হৈছে। শুনিছো। ক'ৰ ল'ৰা, কি কথা, কিবা গম পোৱা জানো? নেজানো, জানিবলৈ ইচ্ছাও নাই। কিয়? এনে কোনো কাৰণ নাই। তেতিয়াহ'লে ময়ো নকওঁ মই কাৰ লগত বিয়া হ'ম। নেলাগে, তুমি য'তেই যাৰ লগতে বিয়া হোৱা তুমি সুখী থাকা। সুখী নহ'লেও যিজনে মোক আপোন কৰি ল'ব তেওঁক মই সুখত ৰাখিবলৈ যত্ন কৰিম। তুমি সেই ল'ৰাজনক হৃদয়ত স্থান দিব পাৰিছানে? সেই প্ৰশ্নৰ উত্তৰ মই তোমাক দিব নোৱাৰিম। কিন্তু মোৰ হ'বলগীয়া মানুহজনৰ পৰা মই এটা কথাই শিকিছোঁ, স্বীকাৰ কৰি লোৱাই জীৱন। একচেপ্ট ইজ লাইফ। আৰু এটা কথা, আগলৈ যদি কোনোবাই তোমাৰ আগত মোৰ বিষয়ে বেয়া মন্তব্য কৰে তুমি একো নক'বা। কাজিয়াটো দূৰৰে কথা, কাৰণ সামাজিকভাৱে মই এজনৰ হ'ব ওলাইছোঁ। পৰিস্থিতিটো খাপ খাই চলিব পাৰিব লাগিব। আৰু তই চাই থাক, তোৰ বিয়াৰ পাছতো মই সুন্দৰকৈ চলি যাব পাৰিম, আৰু ওচৰ চুবুৰীয়াবিলাকতো আছেই বিপদে আপদে সহায় কৰিবলৈ। তথাপি যা যা যা। মাজনী আহিলি? অঁ দেউতা, বৰ ভাগৰিছে। বজাৰৰ কিনিবলগীয়া বস্তুবোৰ কিনিলি নে? দুযোৰমান কিনিলোঁ, আৰু নিকিনো। কিয় নিকিনিলি? কিনি ল'ব লাগিছিল। তুমি চাহ খালা? চাহ কৰিবলৈ গৈছিলোঁ, চাহপাত চেনি ক'ত আছে বিচাৰি নাপাই চাহ খোৱাই নহ'ল। মই ঘৰত থাকোঁতেই তোমাৰ এই অৱস্থা, সময়ত চাহকাপ খাব পোৱা নাই। মই বিয়া হৈ গুচি গ'লে তুমি কি কৰিবা দেউতা? তেতিয়া সকলোবোৰ হিচাপত ৰাখিম নহয়, একো অসুবিধা নহয়। অসুখ বিসুখ হ'লে কোনে চাব? মইতো বেমাৰী মানুহ নহয়, অনবৰত বিচনাত পৰি থাকিম। কিবা টান নৰিয়া হ'লে তহঁতক ফোন কৰি মাতি পঠিয়াম। মই সুখী নহয় দেউতা। তোমাক কেনেদৰে অকলশৰে এৰি থৈ মই কেনেকৈ সুখী হোৱাৰ কল্পনা কৰোঁ? চা মাজনী, জীৱনটো এনেকুৱাই, পৰিৱেশ পৰিস্থিতিটো খাপ খাই চলিব পাৰিব লাগিব।
আৰু চাই থাক, তোৰ বিয়াৰ পাছতো মই সুন্দৰকৈ চলি যাব পাৰিম, আৰু ওচৰ চুবুৰীয়াবিলাকতো আছে বিপদে আপদে সহায় কৰিবলৈ। তথাপি যা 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 চাহকাপ কৰগৈ যা, মই কিতাপখনৰ প্ৰুফ চাই আছোঁ, চাহকাপ খাবলৈ বৰ মন গৈছে, যা। বাবাই ফোন কৰিছিল মা, কাইলৈ বোলে কণিকাৰ অপাৰেশ্যন এটা হ'ব, আৰু তাত কিমান দিন থাকিব লাগিব কাইলৈহে বোলে গম পাব। মোৰো বৰ চিন্তা লাগি আছে, কিবা হয়? এৰা, ছোৱালীজনীয়ে কৰিলে সেইখন, ল'ৰাটোৰ ওপৰতে এতিয়া আশা ভৰসা। তাৰ সংসাৰখন সুখৰ হ'লে অন্তত শান্তিত মৰিব পাৰিলোঁ হয়। এইকেইদিন ছোৱালীজনীলৈ বৰ মনত পৰি আছে অ, ক'ত বা আছে, কিবা কৰিছে? মনত মোৰো পৰে মা, কেনেকৈ পাহৰিম, ৰাতি ৰাতি তাইলৈ মনত পৰিলে মই কান্দো, তাই কিয় এনেকুৱা কৰিলে মই এতিয়াও ভাবি পোৱা নাই। কিবা এটা খবৰ পালো অন্তত মনটোত শান্তি পালো হয়। কোনে খবৰ ল'বলৈ যাব কোৱাচোন বাৰু, তাই নিজে ফোন এটা কৰিলে অৱশ্যে কথাটো বেলেগ আছিল। তাই ফোন এটা কৰিবলৈও সাহসেই গোটাব পৰা নাই চাগে। প্ৰভালৰ হতুৱাই ফোন এটা কৰাব লাগিব। তই ঠিকেই কৈছ, মা একাপ এখেতৰ আৰু একাপ মই খাম বুলি ভাবিছিলোঁ। তোমাৰ কাপটো থোৱাচোন। কি হ'ল, ভেবা লাগি কি চাই আছা? তোমাৰ চাহকাপ থোৱা আকৌ। মোৰ ল'ৰাৰ চাহ ভাতৰ যোগাৰ মই নিজে ধৰিম, মই তোমাক কাবুও কৰিছোঁ, তুমি তাক অলপ শান্তিত থাকিব দিয়া, জীৱনটোতো তাৰ শেষ কৰিলাই, এতিয়া অন্তত অলপ শান্তি দিয়া। তোমাৰ মা দেউতাৰ ফোন নাম্বাৰ আছেনে? আছে, নাম্বাৰটো মোক দিবা, মই তেওঁলোকক ফোন কৰিম। ছোৱালীজনীৰ প্ৰতি যে মাক দেউতাকৰ দায়িত্ব আছে সেইটো মই তেওঁলোকক মনত পেলাই দিম। আজিৰ পৰা তোমাৰ জীৱনটো নতুনকৈ আৰম্ভ হ'ব, তুমি কেনেদৰে চলিবা, কেনেদৰে সৰু ডাঙৰক তুমি ব্যৱহাৰ কৰিবা, তাৰ লগত আমাৰ সন্মানৰ কথাও জড়িত হৈ থাকিব মাজনী। এইযোৰ মোৰ পুৰণা পাটৰ কাপোৰ, কাপোৰযোৰ পুৰণা হ'লেও বৰ ধুনীয়া হৈ আছে। মোৰ নাতিনীজনীক বিয়াতে কাপোৰযোৰ উপহাৰ দিম বুলি সাঁচি থৈছিলোঁ। কাৰে আগবঢ়ালে প্ৰেগা নিউজ, ফিলিপছ হেয়াৰ ষ্ট্ৰেটনাৰ্ছ, ষ্টাইল উইথ কেয়াৰ, ট্ৰেণ্ডছ, দ্য নেক্সট জেন ভাৰ্না, ইণ্টেলিজেণ্ট বাই ডিজাইন আৰু নিহাৰ জেচমিন।